Namaskar, Kuprovat, Apunisayase, News 18 Assam Northeast, Air Good Morning 18, Majoranta Madhav Goswami. Dudinia Brahman Husire, Azi, Assamol, Pradhan Mantri, Modi. আজি বিয়লি কাজিৰঙাত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিয়লি 4 বজাত তেজপুৰ বিমানবন্দৰত অৱতৰণ কৰি কাজিৰঙালৈ যাব প্ৰধানমন্ত্ৰী গৰাকী দেশৰ প্ৰথম গৰাকী প্ৰধানমন্ত্ৰী হিচাপে আজি নিশা কাজিৰঙাত কটাব প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰধানমন্ত্ৰী গৰাকীয়ে নিশা কটাবলগীয়া কাজিৰঙাৰ আৰক্ষী অতিথিশালা ইতিমধ্যে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে আনহাতে শনিবাৰে পুৱা 5:30 বজাতে কাজিৰঙা ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে পৰিদৰ্শন কৰিব গহৰা বনাঞ্চলৰ মিহিমুখ নৰূপত সজাইছে কাজিৰঙাৰ প্ৰৱেশদ্বাৰ জৰহাটত উন্মোচন কৰিব লাচিতৰ খুব বিশাল প্ৰতিমূৰ্তি আৰহৈখ গৰাকী পুৰোহিতৰ মন্ত্ৰচৰণেৰে হ'ব মুকলি সাহসিকতাৰ মূৰ্তি নামেৰে নামাকৰণ কৰা হৈছে লাচিতৰ খুব বিশাল প্ৰতিমূৰ্তি মেলেং মেটেলি পথাৰৰ বিশাল জনসভা সম্বোধন কৰিব মোদীয়ে সাধাৰণ নিৰ্বাচনৰ পূৰ্বে প্ৰধানমন্ত্ৰীয়ে 10 দিনত 12 ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চল ভ্ৰমণ কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনক কেন্দ্ৰ কৰি উদুলি মুদুলি এই মুহূৰ্তত কাজিৰঙা আজি বিয়লি কাজিৰঙাত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হ'ব যিয়ে কাজিৰঙাত নৈশ যাপন কৰিব আৰক্ষীৰ অতিথিশালা সুন্দৰ ৰূপত সজাই পৰাই তোলা হৈছে মোদীৰ আগমনক কেন্দ্ৰ কৰি কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে কহৰা বনাঞ্চলৰ প্ৰৱেশদ্বাৰ সুন্দৰ ৰূপত উপস্থাপন কৰা হ'ব তাৰ বাবে সজাই পৰাই তোলা হৈছে প্ৰৱেশদ্বাৰ পুৱা 5:30 বজাত কাজিৰঙাৰ নৈসৰ্গিক শোভা উপভোগ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মোদীক আদৰাৰ বাবে ব্যাপক প্ৰস্তুতি এই মুহূৰ্তত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আজি নিশা কাজিৰঙাত কটাই কাইলৈ পুৱা তেওঁ অৰুণাচললৈ যাব অৰুণাচলৰ পৰা তেওঁ যোৰহাটত উপস্থিত হ'ব যোৰহাটত লাচিত বৰফুকনৰ খুব বিশাল প্ৰতিমূৰ্তি উন্মোচন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যে প্ৰতিমূৰ্তিক ইতিমধ্যে সাহসিকতাৰ স্তম্ভ হিচাপে নামাকৰণ কৰা হৈছে আৰু বোকাখাটত ইতিমধ্যে 1,00,000 বন্তি প্ৰজ্বলনেৰে প্ৰধানমন্ত্ৰীক আদৰণি জনোৱা হৈছে আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ এতিয়া ভীষণ ব্যস্ততা মোদীক আদৰিবলৈ আমি নীলোৎপল বৰা সৈতে আমি যোগাযোগ স্থাপন কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত নীলোৎপল প্ৰধানমন্ত্ৰী বিয়লি উপস্থিত হ'ব ৰাষ্ট্ৰীয় উদ্যানখনত কেনেকুৱা প্ৰস্তুতি এই মুহূৰ্তত প্ৰধানমন্ত্ৰীক আদৰিবলৈ প্ৰধানমন্ত্ৰী মোদীয়ে হ'ব দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী যিয়ে প্ৰথমবাৰৰ বাবে কাজিৰঙাত নৈশ যাপন কৰিব নিশ্চয় জয়ন্ত ইতিমধ্যে যি প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আজি বিয়লি 4 বজাত আহি পেলাই প্ৰধানমন্ত্ৰীগৰাকী দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত উপস্থিত হ'বহি আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিটো কথা কৈছে যে দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী যিগৰাকীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত নিশা কটাব আৰু তাক লৈ ব্যাপক প্ৰস্তুতি প্ৰণয়ন দেখিবলৈ পোৱা গৈছে কাৰণ মই দেখুৱাইছোঁ বৰ্তমান যি কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে বৰ্তমান যিসমূহ যান বাহন পৰীক্ষা কৰা হৈছে কাৰণ প্ৰধানমন্ত্ৰীগৰাকীৰ সুৰক্ষাৰ বিষয়টো যিহেতু আছে আৰু মই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰৱেশদ্বাৰৰ দৃশ্যখন দেখুৱাইছোঁ যি ঠিক একেদৰে যি পুলিচ গেষ্ট হাউচ আছে য'ত আজি নিশা কটাব প্ৰধানমন্ত্ৰীগৰাকীয়ে সেই স্থানতো যথেষ্ট কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু লগতে মই জয়ন্ত এইখিনিকে এটা কথা ক'ব লাগিব যে প্ৰধানমন্ত্ৰীগৰাকী যিহেতু বৰ্তমান কাজিৰঙালৈ আহিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত তেওঁ নিশা কটাবৰ কাইলৈ যি পুৱা সময়ত পুৱা তেওঁ জীপ চাফাৰী হাতী চাফাৰী কৰিব আৰু তাৰপিছতে বৰ্তমান যি তাত তেওঁ তাত থকাৰ পিছত আমি পূৰ্বতে যি দেখিছিলোঁ যে যি লাক্সাদ্বীপলৈ প্ৰধানমন্ত্ৰী গৈছে বা যি ঠাইলৈকে প্ৰধানমন্ত্ৰী গৈছে পৰ্যটনৰ ক্ষেত্ৰখনে কেতিয়া নতুন গতি লাভ কৰিছে কাৰণ প্ৰধানমন্ত্ৰীগৰাকী যেতিয়া কোনো ঠাইলৈ আহে তেওঁৰ যিহেতু বিশ্বৰ এগৰাকী সামাজিক মাধ্যমৰ এগৰাকী জনপ্ৰিয় ব্যক্তি সমগ্ৰ বিশ্বৰ ভিতৰতে চৰ্চিত সৰ্বাধিক জনপ্ৰিয় ব্যক্তি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সামাজিক মাধ্যমত গতিকে প্ৰধানমন্ত্ৰীগৰাকীয়ে যি ঠাইলৈ যায় সেই ঠাইৰ যেতিয়া ফটো ভিডিঅ'সমূহ যেতিয়া সামাজিক মাধ্যমত তেওঁ শ্বেয়াৰ কৰিব নিশ্চিতভাৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটনৰ ক্ষেত্ৰখনে এক নতুন মাত্ৰা লাভ কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গুৰুত্ব সমগ্ৰ বিশ্বতে আছে সমগ্ৰ বিশ্বৰ পৰ্যটকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ আহে কিন্তু এতিয়াৰ পৰা যেন কাজিৰঙাৰ পৰ্যটনৰ উদ্যোগটো আৰু দুগুণ উৎসাহেৰে আগবাঢ়ি যাব কাৰণ যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ইয়ালৈ আহি আছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিশা কটাব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙাৰ নৈসৰ্গিক সৌন্দৰ্যৰ বিষয়ে সমগ্ৰ সামাজিক মাধ্যমত তেওঁ শ্বেয়াৰ কৰিব তেওঁ দেখুৱাব সকলোকে তেওঁ যিহেতু জনাব আৰু তাৰপিছত নিশ্চিতভাৱে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰখনে এক নতুন মাত্ৰা লাভ কৰিব আমি পুনৰ কৈছোঁ যে আজি 4 বজাত তেওঁ আহি পেলাই কাজিৰঙাত উপস্থিত হ'বহি
পানবাড়ীৰ পৰা 16 কিলোমিটাৰ পথ তেওঁ পানবাড়ীতে হেলিকপ্টাৰ অৱতৰণ কৰিব, তাৰপৰা 16 কিলোমিটাৰ পথ তেওঁ 15 বজে আহিব। তাৰপিছত তেওঁ পানবাড়ীত থকাৰ পিছত পানবাড়ীৰ পৰা তেওঁ অহাৰ পিছত পুলিচ গেষ্ট হাউচত উপস্থিত হ'ব। পুলিচ গেষ্ট হাউচত তেওঁ আজি নিশা কটাব। কাইলৈ পুৱা 5:30 বজাতে হাতী চাফাৰী কৰিবলৈ তেওঁ যাব। তাৰপৰা তেওঁ আহি পেলাই তেওঁ পুৱা 7:30 বজাত ইয়াৰ পৰা তেওঁ অৰুণাচললৈ যাত্ৰা কৰিব। অৰুণাচলত যি চেলা পাছত যিটো টানেল নিৰ্মাণ কৰা হৈছে, অতি গুৰুত্বপূৰ্ণ কথা, কিন্তু কাৰণ চেলা পাছ যথেষ্ট এক দুৰ্গম অঞ্চল, সেই ঠাইসমূহ পূৰ্বে অৱহেলিত হৈ আছিলে, কিন্তু উত্তৰ পূৰ্বক যে অষ্টলক্ষ্মীৰ স্থান দিছে বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছিলে, সেই চেলা পাছত যেতিয়া তেওঁ টানেল নিৰ্মাণ কৰিব, চেলা পাছ যি সমগ্ৰ উত্তৰ পূব ভাৰতৰ সুৰক্ষাৰ বাবে কবচ হৈ পৰিব চেলা পাছ, গতিকে তাৰপিছত আজি লাচিত বৰফুকনৰ যি প্ৰতিমূৰ্তি উন্মোচন কৰিব, যি বীৰত্বৰ প্ৰতীক লাচিত বৰফুকনক যি সন্মান যচা হ'ব, সেই কথা বতৰাসমূহ আছে। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল জয়ন্ত, আমি যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যি এতিয়া বৰ্তমান উপস্থিত আছো, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে কিন্তু ৰাষ্ট্ৰীয় উদ্যানত যি প্ৰধানমন্ত্ৰীগৰাকীৰ যি আগমন, দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী যি নৰেন্দ্ৰ মোদী হ'ব, তেওঁ যি ইয়াত আহি পেলাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত তেওঁৰ নিশা কটাব, গতিকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰধানমন্ত্ৰী আগমন লৈ ব্যাপক এক উৎসাহ দেখিবলৈ পোৱা গৈছে। আৰু বৰ্তমান যি আৰক্ষীয়েই হওক বা বন বিভাগেই হওক, প্ৰশাসনিক বিষয়াসকলে ব্যাপক ব্যস্ততা দেখিবলৈ পোৱা গৈছে, আৰু তাৰ লগতে নিৰাপত্তাৰ দিশটোতো কিন্তু গুৰুত্ব দিয়া হৈছে, কাৰণ যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী ইয়ালৈ আহি আছে, গতিকে নিৰাপত্তাৰ দিশটো নিশ্চিতভাৱে গুৰুত্বপূৰ্ণ হ'বই। আৰু সেয়ে দেখিবলৈ পোৱা গৈছে যে পুৱাৰে পৰা যথেষ্ট ব্যস্ততা দেখিবলৈ পোৱা গৈছে। নীলোৎপল, আপুনি সংযুক্ত হৈ থাকক, আৰু সঁচাকৈয়ে বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা দৰ্শন কৰিব প্ৰধানমন্ত্ৰী মোদী, আৰু দেশৰ ইতিহাসত এয়া প্ৰথমবাৰৰ বাবে কাজিৰঙা দৰ্শনৰ বাবে আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। কাজিৰঙাৰ পিছতে যোৰহাটত আছে বিস্তৃত কাৰ্যসূচী, যোৰহাটৰ প্ৰস্তুতিৰ বিষয়ে আমি এই মুহূৰ্তত জানিম। সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে। দিগন্ত, এফালে কাজিৰঙাৰ ব্যস্ততা আৰু আনফালে যোৰহাটৰ ব্যস্ততা, কাইলৈ যোৰহাটত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী মোদী, মোদীক আদৰাৰ প্ৰস্তুতি কেনেকুৱা যোৰহাট জিলা প্ৰশাসনৰ? নিশ্চয়কৈ জয়ন্ত, চাওক কাইলৈ ৰাজ্যবাসী অসমীয়া জাতি এটা ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ব, কিয়নো জাতীয়বীৰ লাচিত বৰফুকনৰ সুউচ্চ প্ৰতিমূৰ্তি উন্মোচন কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে, আৰু লগে লগেই উৎসুকতাই বিস্তাৰিত কৰিব যে জাতীয়বীৰ লাচিত বৰফুকন কোন, জাতীয়বীৰ লাচিত বৰফুকনৰ যি শৌৰ্য পূৰ্য বা ত্যাগৰ যি তেওঁৰ ত্যাগ, সেই গোটেইখিনি কিন্তু বিশ্ববাসীৰ মাজত বিস্তাৰিত হ'ব। ইতিমধ্যে যিহেতু কাইলৈ অৰুণাচলৰ পৰা তেওঁ পোনে পোনে যোৰহাটৰ লাচিত মৈদামত উপস্থিত হ'ব, ইতিমধ্যে আমি যি আচলতে লাচিত মৈদামৰ বাহিৰত উপস্থিত আছোঁ, ভিতৰলৈ এই মুহূৰ্তত আমাক যাবলৈ দিয়া নাই, SPGৰ কিছু নিৰাপত্তাজনিত কথাক লৈ আমাক ইয়াৰ পৰা যাবলৈ দিয়া নাই আজিৰ দিনটোত। কিন্তু আমি এটা কথা ক'ব লাগিব যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ, সকলো প্ৰস্তুতি ইতিমধ্যেই সম্পূৰ্ণ কৰি তুলিছে। ইতিমধ্যে 1 বছৰ 2 মাহ 21 দিন এই যিদিনা ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই যি লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্পৰ ভূমিপূজন কৰিছিল, তাৰ পৰা এই প্ৰকল্পৰ প্ৰতিমূৰ্তি স্থাপন কৰালৈকে 1 বছৰ 2 মাহ 21 দিনৰ প্ৰয়োজন হ'ল। আৰু ইতিমধ্যে যিটো কনষ্ট্ৰাকশ্যন কোম্পানীক এই কামটো দিয়া হৈছিলে, তেওঁলোকে সকলো সঠিকভাৱে নিয়াৰিকৈ সকলো সম্পন্ন কৰিলে, আৰু কাইলৈ মুখ্যমন্ত্ৰী যিহেতু এই স্থানত দেশৰ প্ৰধানমন্ত্ৰী যিহেতু উপস্থিত হ'ব, ইয়াতে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে, ইয়াতে আচলতে প্ৰধানমন্ত্ৰীক আদৰিবৰ বাবে যিখিনি ব্যৱস্থা কৰিব লাগে সকলো ধৰণৰ ব্যৱস্থা কৰিছে। আমি পূৰ্বৰ পৰা কৈ আহিছোঁ যে ইয়াতে বিশেষভাৱে টাই আহোমসকলৰ যি পৰম্পৰাগতভাৱে তেওঁক মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰীক আদৰণি জনোৱা হ'ব, আৰু ইতিমধ্যে যি আচলতে 100 গৰাকী মহিলাৰ প্ৰাৰ্থনা আৰু 250 গৰাকী ইয়াতে পুৰোহিত থাকিব, তেওঁলোকৰ মন্ত্ৰোচ্চাৰণৰ মাজত প্ৰধানমন্ত্ৰীয়ে তৰ্পণ কৰিব। প্ৰথমতে তৰ্পণ কাৰ্যসূচী, যিহেতু ইয়াত মাত্ৰ 10 মিনিট সময় কটাব, 10 মিনিটৰ ভিতৰতে প্ৰথমতে আহি তেওঁ তৰ্পণ কাৰ্যসূচী কৰিব, আৰু তাৰপিছত তেওঁ আনুষ্ঠানিকভাৱে উন্মোচন কৰিব প্ৰতিমূৰ্তি, আৰু তাৰপিছত তেওঁ মেলেং মেটেলি পথাৰলৈ যাত্ৰা কৰিব। মই এগৰাকী আলহুৱালিয়া কনষ্ট্ৰাকশ্যন কোম্পানীৰ এগৰাকী বিষয়া আছে, মই আপোনাৰ ওচৰলৈ অকণমান আহিব লাগিব, কি ক'ব যিহেতু কাইলৈ প্ৰধানমন্ত্ৰী আহি আছে, প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব, অকণমান আগলৈ আহিলে সুবিধা হ'ব। মই যিহেতু গোটেই কথাখিনি আপোনালোকক কিমান দিনৰ প্ৰয়োজন হ'ল বা খুব যুদ্ধৰ গতিত আপোনালোকে কামখিনি কৰিলে, গোটেই কথাখিনি হামলোক ইয়াপে 2022 নৱেম্বৰ মাহিনা 13 আয়া থা ইয়াপে কাম চালু কৰিব লাগে। হামলোক কাম চালু কৰোঁতে মাৰ্চ মাহিনা হোৱা থা, আবি 1 সাল 2 মাহিনা 21 দিন মে হামলোক টোটাল সম্পূৰ্ণ কিয়া হওঁ।
मूर्ति को, और भी कुछ काम बाकी है जो हम लोग 5-6 महीने में वो कम्प्लीट टोटली हो जाएगा। ऑल गुटे प्रोजेक्ट और काम जाएगा, टोटल प्रोजेक्ट 6 महीने का अंदर हम लोग পুরা কমপ্লিট করতে দূঙ্গা। অজন্ত যেহেতু লাচিত মৈদাম সংরক্ষণ সমিতির সম্পাদকর পৰা কিছু কথা আমি জানি, অকমান আগলে আহিলে সুবিধা হব। যেহেতু প্রধানমন্ত্রী আহার যে ক্ষণ, সেই ক্ষণ আহি আছে, এটা ঐতিহাসিক ক্ষণের সাক্ষী হব রাজ্যবাসী, জাতীয় বীরজনার যে ত্যাগ, সেই ত্যাগে অবশেষত পূর্ণতা পাইছে গোটেই কথাখিনি। আপনাদেরও যেহেতু প্রস্তুতি চলাইছে প্রধানমন্ত্রী কাতরিবর বাবে গোটেই কথাখিনি, আমি কালিলৈ নির্দিষ্ট দিনটোত আমি বহুত অপেক্ষারে আমাৰ সপোনৰ সেই দিনটোত বহুত অপেক্ষাৰে বাট চাই থকা ক্ষণটো আৰু কেইঘণ্টামানৰ পিছতে উপস্থিত হ'ব। ভাৰতৰ সন্মানীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব, তাৰ লগে লগে গোটেই বিশ্বত লাচিতৰ গুণাগাথা, যেখানে লাচিতৰ শৌৰ্য বীৰ্য সাহস এইখিনি প্ৰতিফলিত হ'ব, সকলো পৰ্যটকৰ বাবে মুকলি হ'ব, যিহেতু সকলোৱে জানিব আৰু এই অঞ্চলটোৰ আৰ্থসামাজিক দিশটো এই ক্ষেত্ৰত জড়িত হৈ আছে। আমি আশা ৰাখিছোঁ বহুত দিনৰ পৰা আমি যিটো আমাৰ কল্পনা আছিলে, আমাৰ যিটো সপোন আছিলে, সেইটো বাস্তৱত পৰিণত হ'বলৈ গৈছে। এই ক্ষেত্ৰত আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ যে তেখেতৰ যিটো উদ্যোগ, এই এটা বছৰৰ ভিতৰতে আমাৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি ইয়াত থিয় হ'ল, তেখেতৰ সেই কৰ্মদক্ষতা, তাৰ প্ৰতি আমি প্ৰশংসা কৰিছোঁ। আমি আশা ৰাখিছোঁ যে এই সুৰুঙাপাৰ বাকীয়ে নহয়, ইয়াৰ আমি সংৰক্ষণ সমিতিয়ে যেতদিন ধৰি এই মৈদাম ভাগ আমি ৰক্ষা কৰি আহিছিলোঁ, গতিকে ইয়াৰ পূৰ্ণতা পাবলৈ গৈ আছে। এইটো এটা সাংস্কৃতিক প্ৰকল্প, সকলোৰে মনত অপাৰ আনন্দ এইখিনি মুহূৰ্তত। বীৰ লাচিতৰ বিশাল প্ৰতিমূৰ্তি, আৰু এই বিশাল প্ৰতিমূৰ্তিয়ে যোৰহাটৰ মেলেং মেটেলি পথাৰত যি হুলুঙাপাৰাত যি এই প্ৰকল্প নিৰ্মাণ কৰা হৈছে, এই প্ৰকল্পই পৰ্যটনৰ ক্ষেত্ৰতো যথেষ্ট অৰিহণা আগবঢ়াব বুলি আশা কৰা হৈছে। দিগন্ত এই মুহূৰ্তত সংযুক্ত হৈ থাকিব, আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ কাষলৈ আহিম। আমি জনাই আহিছোঁ যোৰহাটত বিস্তৃত কাৰ্যসূচী আছে প্ৰধানমন্ত্ৰী মোদীৰ, আৰু তাৰ পূৰ্বে কাজিৰঙা বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা দৰ্শন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। দেশৰ ইতিহাসত প্ৰথমবাৰৰ বাবে কাজিৰঙা দৰ্শনৰ বাবে আহিব প্ৰধানমন্ত্ৰী। হিমালয়ৰ পাদদেশত অৱস্থিত কাজিৰঙাৰ জৈৱ বৈচিত্ৰ্যৰে আকৰ্ষিত কৰি আহিছে দেশ বিদেশৰ প্ৰকৃতিপ্ৰেমীসকলক। বিবিধ বৈচিত্ৰতা, লুপ্তপ্ৰায় বন্যপ্ৰাণীৰ বিচৰণ ভূমি, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আছে 100 বছৰতকৈও অধিক পুৰণি ইতিহাস। ব্ৰিটিছৰ শাসনৰ সময়তেই পোহৰলৈ আহিছিল কাজিৰঙাৰ বৈচিত্ৰময় জীৱকুলৰ কাহিনী। সেই সময়ৰ ভাইচৰয় লৰ্ড কাৰ্জনৰ পত্নী মেৰী কাৰ্জনে অবিভক্ত কাজিৰঙা দৰ্শন কৰাৰ পিছতে সলনি হয় কাজিৰঙাৰ পৰিচয়। 1904 চনত হাতীত উঠি কাজিৰঙা দৰ্শনৰ সময়তে লৰ্ড কাৰ্জনৰ পত্নী মেৰী কাৰ্জনে দেখিবলৈ পাইছিল বিশ্ববিখ্যাত তথা সেই সময়ত প্ৰায় বিলুপ্ত এশিঙীয়া গঁড়ৰ ভৰিৰ ছাপ। ইয়াৰ পিছতে লেডী কাৰ্জনৰ অনুৰোধত 1905 চনত কাজিৰঙাক সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰে ব্ৰিটিছ চৰকাৰে। লাহে লাহে কাজিৰঙাত নিষিদ্ধ কৰা হয় সকলো ধৰণৰ চিকাৰ। পূব হিমালয়ৰ জৈৱ বৈচিত্ৰ্যৰ উল্লেখনীয় অঞ্চল হিচাপে স্বীকৃতি লাভ কৰা অসমৰ গৌৰৱ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ইতিমধ্যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক সজাই পৰাই তোলা হৈছে সকলো দিশৰ পৰাই। উল্লেখযোগ্য যে কাজিৰঙা ভ্ৰমণ কৰা নৰেন্দ্ৰ মোদী হ'ব দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী। নীলোৎপল আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত। নীলোৎপল, ইতিমধ্যে আপুনি আমাক জনাইছে যে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বিশ্বৰ মানচিত্ৰত পৰ্যটনৰ ক্ষেত্ৰত বিশেষ আকৰ্ষণ আছে কাজিৰঙাৰ, আৰু সেই মাত্ৰা পুনৰ দুগুণে বৃদ্ধি কৰিব প্ৰধানমন্ত্ৰীগৰাকীৰ এই ভ্ৰমণে, কাজিৰঙা দৰ্শনে। কাৰণ কাজিৰঙা কেৱল মাত্ৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ নহয়, কাজিৰঙা অসমীয়াৰ আৱেগ। কাজিৰঙা যেতিয়া ৰাষ্ট্ৰীয় উদ্যানত অবাধ হাৰত গড় হত্যা হৈছিলে, সেই সময়ত কিন্তু সমগ্ৰ অসমতে, সমগ্ৰ যি দেশতে তীব্ৰ প্ৰতিবাদৰ জোৱাৰ উঠিছিলে। মই পুনৰ কৈছোঁ যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাজিৰঙাৰ প্ৰতি যি আৱেগ আছিলে, সেই কথা কিন্তু 2014 চনৰ নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত সেয়া গম পোৱা গৈছিলে। 2014 চনৰ নিৰ্বাচনৰ পূৰ্বে যেতিয়া তেওঁ প্ৰধানমন্ত্ৰী হোৱা নাছিল, যেতিয়া তেওঁ নিৰ্বাচনী প্ৰচাৰৰ বাবে আহিছিলে, তেতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যি অবাধ হাৰত যি গড় হত্যা হৈছিলে, সেই কথা বতৰাসমূহৰ কিন্তু সমালোচনা, সেই কথা বতৰাসমূহে কিন্তু তেওঁৰ ভাষণত স্থান লাভ কৰিছিলে। কাজিৰঙা যি গড় হত্যা হৈছিলে, সেই গড় হত্যাৰ বিৰুদ্ধে তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিল যদিহে তেওঁৰ চৰকাৰ আহে তেনেহ'লে কিন্তু কাজিৰঙাত গড় হত্যা বন্ধ হ'ব। আৰু আমি যেতিয়া দেখিছোঁ যে 2016 চনৰ পিছৰ পৰা কিন্তু কাজিৰঙাত গড় হত্যা যথেষ্ট পৰিমাণে কমিছে, অৰ্থাৎ
প্রধানমন্ত্রীগুলিয়ে বারে বারে কিন্তু কাজিরঙার এশিঙিয়াগড় সংরক্ষণের উপর গুরুত্ব প্রদান করেছে। আপনি যে কথা উল্লেখ করেছে, 1904 চনত লর্ড কার্জনের পত্নী আহি পেলায় গড়ের চাপ দেখি কাজিরঙা রাষ্ট্রীয় উদ্যানক যে সংরক্ষিত করার কথা যে ব্রিটিশ সরকারকে অনুরোধ করেছিল সেই কথাকে, সেই যে তারপর যে কাজিরঙা রাষ্ট্রীয় উদ্যান এক নতুন মাত্রা লাভ করেছিল, তারপর যে কাজিরঙাক এখন রাষ্ট্রীয় উদ্যানলে পর্যবেক্ষিত করা হল, তারপর যে কাজিরঙার এশিঙিয়াগড়ের কথা সমগ্র বিশ্বই গম পালে, কাজিরঙার এশিঙিয়াগড়ের যে সংরক্ষণ করা হল, সেই দিকটো মই এটা কথা কৈছো, এইবার পুনৰ যিহেতু প্রধানমন্ত্রীগুলিয়ে আহি আছে, এইবার যেহেতু প্রধানমন্ত্রীগুলিয়ে যলৈকে যায় তেওঁ পর্যটনের প্রতি এক হেঁপাহ আছে। তেওঁ আমি শেহতীয়াভাবে দেখছিল লাক্সাদ্বীপ যেতে গৈছিল, লাক্সাদ্বীপের ফটো বা ভিডিও সমূহ যেটা সোশ্যাল মিডিয়া টুইটার এক্স বা ফেসবুকের জড়িয়ে শেয়ার করেছিল, যথেষ্ট কিন্তু জনপ্রিয়তা অর্জন করেছিল। এইবার কাজিরঙালে আহি আছে, আর কাজিরঙা আমার অসমিয়ার আবেগ, আমার অসমিয়ার বুকুর আপন, গতি কাজিরঙার বিষয়ে প্রধানমন্ত্রীগুলিয়ে যেটা সামাজিক মাধ্যমত ফটো ভিডিও শেয়ার করব আর কাজিরঙার পর্যটনের ক্ষেত্রখনের বিষয়ে যেটা আরো অধিক লোকে জানিব, নিশ্চিতভাবে এক ভাল খবর হব, নিশ্চিতভাবে ভাল খবর। ইতিমধ্যে বিশ্ব ঐতিহ্য ক্ষেত্র, এই বিশ্ব ঐতিহ্য ক্ষেত্র বিশ্বর মানচিত্রত অসমক প্রতিষ্ঠা করেছে কাজিরঙা রাষ্ট্রীয় উদ্যানে, আর ঠিক তেনেদরে বীর লাচিত বরফুকনকো বিশ্বর দরবারলৈ লৈ যোৱাৰ প্রয়াস করা হয়েছে। ধন্যবাদ জানাইছো নীলোৎপল বৰা এইখিনি মুহূর্তত আপনার। বীর লাচিত বরফুকনকো বিশ্বর দরবারলৈ লৈ যোৱাৰ চেষ্টা চলোৱা হৈছে, আর তার প্রয়াসের অংশস্বরূপে ইতিমধ্যে 400 সংখ্যক জন্মজয়ন্তী রাজধানী দিল্লীত উদযাপন করা হৈছিল, আর এইবার এই সুউচ্চ প্রতিমূর্তি, সুবিশাল প্রতিমূর্তি প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে উন্মোচন করে পুনের বীর লাচিত বরফুকনক বিশ্বত প্রতিষ্ঠা করার এক অনন্য প্রয়াস।